Hi everyone, welcome back to my another unboxing video. আজি মোলৈ আহিছে ফ্লিপকাৰ্টৰ পৰা এটা টাইমেক্সৰ ৱাচ। ভাবিলো আপোনালোকৰ সন্মুখতেই আনবক্সিং কৰো আৰু আপোনালোকৰ লগত ৰিভিউটো শেয়াৰ কৰো। সো ভিডিওটো একদম শেষলৈকে চাই থাকিব। গাইস, মই যেতিয়া ঘড়ীটো চাইছো ওপেন কৰি মোৰটো বহুতেই ভাল লাগিল আৰু ঘড়ীৰ যিটো পেকেজিং আছিল এটো বহুতে প্ৰিমিয়াম কোৱালিটিত আছিল আৰু চাওক আপোনালোকে একদম ব্ৰ্যান্ড নিউ। মই এতিয়ালৈকে আনবক্সিং কৰাই নাই, আপোনালোকৰ সন্মুখতে কৰি আছো। ঘড়ীটোৰ প্ৰাইস আছিল only 2795 rupees। যদি কাৰোবাৰ তাত এটো ঘড়ী লাগে দেন কমেন্টত লিংক বুলি লিখি দিব, মই লিংকটো প্ৰভাইড কৰি দিম, আপোনালোকে অৰ্ডাৰ কৰিব পাৰিব। এইটো এটা জেন্সৰ ঘড়ী হয়, সো মইতো পিন্ধিব নোৱাৰিম, কোনোবা এজনে পিন্ধিব। আৰু ঘড়ীটোৰ লগত আছিল টাইমেক্সৰ লোগো, এখন লেটাৰ আৰু লগতে আছিল এটা স্ক্যানাৰ, য'ত আপোনালোকে স্ক্যান কৰি দেখিব পাৰিব ঘড়ীটো অৰিজিনেল টাইমেক্সৰ হয় নে নহয়। আৰু ঘড়ীটোৰ খোলাৰ যিটো হুক আছিল সেইটো বহুতে প্ৰিমিয়াম কোৱালিটিৰ আছিল। কালাৰটো আছিল মেট ফিনিশ আৰু ব্লেক কালাৰৰ ঘড়ী মোৰ এনেও ভাল লাগে। যোনে অফিচত যায় বা কলেজত যায় তেওঁলোকৰ কাৰণে এইটো ঘড়ী বহুতেই ভাল হ'ব। এক্সট্ৰাকে আৰু কোনো ধৰণৰ ষ্টাইল কৰিব নালাগে, এখন ঘড়ীয়েই যথেষ্ট। সো ভিডিওটো কেনেকুৱা লাগিল প্লিজ কমেন্টত জনাব। টাটা।